হ্যালো ফ্রেন্ডস, কি খবর? আশা করো আপনার সকলো ভালে আছে। মোৰ অকন মাতটো ভাঙি আছে, মানে ইয়াতে অকন বাহিরলে ওলাই গেলে গরম, ভিতর সোমালে এসি চলি থাকে ঠান্ডা, সেখানে মানে পচা সর্দি লিখিয়া হয়ে গেল আর মাতটো মোৰ ভাঙি গেল। তথাপিও বাৰু আজি আর দিনটো মই কি নকৰো আপোনালোকক দেখুৱাই যাম। আশা করো আপনাদের এই ব্লগটো চাই ভাল পাব, আর যদি ভাল লাগে প্লিজ মোৰ চ্যানেলটো সাবস্ক্রাইব কৰিব, লাইক কৰিব আর কমেন্ট করে জানাবলে নাপাহৰিব। আহক তেন্তে এতিয়া ব্লগটো আরম্ভ কৰিছো। মই বহুত কাম আছে, এইটো দেই চাইছোঁ চুটকেছ হয়, সেইখিনি গোটেই কাপোৰখিনি মই এইফালে আনি এতিয়া চাফ মানে ঠিক কৰিব লাগিব, জাপি মেলি ভালকৈ সামৰিব লাগিব। এইবিলাক কাপোৰ কাঁহী বাতি আছিলে, এইখিনি ধুলোঁ। তাৰপিছতে এয়া ধোৱা কাপোৰ হয়, জাপিব আছে। তাৰপিছতে এয়া কালি আমি বজাৰ কৰিব গৈছিলোঁ, ঘৰৰে দুটামান বস্তু ল'বলগীয়া আছিলে, সৰু মানে অলপ অলপকৈ য'ত পাওঁ লৈ আছোঁ আৰু। তো সেয়া বজাৰ কৰি আহিছিলোঁ, দেখাম বাৰু আপোনালোকক মই কি কি ল'লোঁ। আৰু সেয়া আৰু মোৰ ভিডিঅ' এটা এডিটিং কৰিব আছে, কৰা হোৱা নাই, সেইফালে কাপোৰো ধুবলৈ দি থৈছোঁ, কৰি যাওঁ এতিয়া লাহে লাহেকৈ অলপ অলপকৈ কামবোৰ। কাপোৰবোৰ চব খেলি মেলি হৈ গ'ল, মানে ছেটবোৰ ক'ত আছে বিচাৰি পাবলৈ দিগদাৰ হৈ গৈছে। ভালকে জাপা নাই আৰু, এনেকে জাপিছো ঘৰত যেতিয়া বস্তুবোৰ গৈ সামৰিম তেতিয়া ভালকে চব জাপি মেলি থব লাগিব। এইটো এটা কুৰ্তা, এইযোৰটো দেখিছিলে সেইদিনাখন মই পিন্ধিছিলো। পেকিং করা হয়ে গেল আর বহুত আছে করবলিয়া। এটা মানে আপনার কালি কি কি ললো দেখাম, এটা তাকে দেখাই মানে বস্তুখিন প্রথমে উলাই লো, তারপর আপনার দেখাই আস। ঠিক আছে, মানে এটা আপনার দেখাই যাম, মানে উলাই গেল বস্তুখিন দেখাব কারণে সুবিধা হবো। এই বেগ এটা ললো, এনে দেখিছে সে ডাঙৰ থাকে যে বস্তুবোৰ নিবলৈ ভাল হয়। এতিয়া মানে চব আনপেক কৰি দিয়া হ'ল ন বস্তুবোৰ, আকৌ বহুত খেলি মেলি হ'ল আৰু বস্তু লোৱাও হ'ল, নিবলৈ দিগদাৰ হ'ব কাৰণে এনেকুৱা ডাঙৰ চাইজৰ বেগ এটা ল'লোঁ আমি। তাৰপিছতে এয়া হেণ্ড টাৱেল, হাতমোচা টাৱেল। তাৰপিছতে এয়া এইবোৰ ডাষ্টিং কৰা টাৱেল, কাঁহী বাতি ধোৱা, চাহ বকা, তাৰপিছত ল'লোঁ এইকেইখন কিচেন টাৱেল। কেতিয়াবা এনেকৈ শ্লেপত বস্তু চস্তু পাৰি মানে পাৰি পিনি শুকুৱাবলৈ ভাল ন, কাঁহী বাতি চাহী বাতি। তাৰপিছতে এয়া বেচিন ধুব পৰা এনেকুৱা ব্ৰাছ আছিলে, যিকোনো আৰু বস্তু ইউজ কৰিব পৰা যায় ধু চাফা কৰাত। এয়া চামুচ, সৰু চামুচ, ডাঙৰ চামুচ আৰু এয়া কাটা চামুচ। তাৰপিছতে এয়া কিচেনৰ শ্লেপ মোচা এনেকুৱা কাপোৰ, ৰিইউজ কৰিব পাৰি ধুই মেলি, তেনেকুৱা ল'লোঁ। তাৰপিছতে একদম দৰকাৰী বস্তু এইটো খুন্দনা, খুন্দনা এটা ল'লোঁ। এই বাতিটো ল'লোঁ, বৰ ধুনীয়া দেখিবলৈ, তলটো চিচাৰৰে হয়। ৰ'ব দেই, কেতিয়াবা চুইট ডিছ বা কিবা এনেকৈ বনাই ঢাকি ৰাখিম বুলি ক'লোঁ, ৰাখিব মেলিবলৈ ভাল হয়। তো এইটো পালোঁ, এইটো ল'লোঁ। আজি আমাৰ হোটেলত লাষ্ট ডে হয়, সেইকাৰণে ব্লগ কৰিম বুলি ভাবিলোঁ, আপোনালোককো দেখাওঁ কেনেকৈ মই কি কৰিছোঁ পেকিং বা দিনটো আজি মই কি কি কৰিছোঁ দেখাম ভাবিলোঁ, আৰু মেমৰিজ হিচাপেও থাকি যাব, তেতিয়া পিছত কেতিয়াবা চালে মেলিলে মনটো মনত পৰিব সময়বোৰ। আৰু সেয়াই আমি ইয়াত আহি এনেকুৱা এনেকুৱা এডোখৰ জেগাত মানে এইখিনি সময় আমি থাকিব পালোঁ, সেইটো কাৰণে বহুত গ্ৰেটফুল। আৰু এতিয়া
নদ য'ত ঘৰ লৈছোঁ, সেয়াও বহুত ভাল লাগিলে। সেইদিনাখন গৈ পিনি ছেফ হয় জেগাডোখৰ। যোৱাৰ পিছত মই আপোনালোকক সকলোখিনি দেখাম কেনেকুৱা কি হয়। এই ভিডিঅ'টো হয়তো মই পাব্লিছ কৰোঁতে টাইম লাগিব, কাৰণ এইকেইদিন মই খুবেই ব্যস্ত হৈ আছোঁ। মই কেনেকৈ ছিফ্ট হওঁ, কি কৰোঁ, মই সকলোখিনি ভিডিঅ' কৰিবলৈ চেষ্টা কৰিম। আপোনালোকক লাহে ধীৰে মই ব্লগ বনাই বনাই দি থাকিম। আপোনালোকেও জনাব আপোনালোকৰ খবৰ কি আৰু তাৰ ৱেডাৰ কেনেকুৱা। ইয়াত এতিয়া বহুত গৰম, লাহে লাহে গৰমটো বাঢ়ি আহিছে। ঘৰৰ ভিতৰত থাকিলে ইমান অনুভৱ কৰা নহয়, বা মল বা মেট্ৰ'ত গ'লেও ইমান অনুভৱ কৰা নহয়, কাৰণ এ চিয়ে থাকে। কিন্তু সেয়া ৰাস্তাত অকণ খোজ চোজ কাঢ়ি যাবলৈ মেলিবলৈ এতিয়া অকণ দিগদাৰ হৈছে গৰমটো বাঢ়ি অহাৰ কাৰণে। আমাৰ তাত ৱেডাৰ কেনেকুৱা জনাবচোন। এয়া মোৰ বস্তুখিনি চব ধুই মেলি কাটি ৰেডি কৰি লৈছোঁ। এয়া চাউলখিনি হাফ এন আৱাৰমান মই তিয়াই ৰাখিলোঁ। এয়া পিঁয়াজ, এয়া চিকেন, চিকেনটো অকণমান সৰু সৰুকৈ কাটি ল'লোঁ। আদা নহৰু লাগিব। আদা নহৰু মই এনেকুৱা ৰেডিমেডে আনি থৈছিলোঁ, কিন্তু এইটো ইমান খোৱাটো হেল্ডি নহয়, নাখাব, এভইড কৰিব। মোৰ এতিয়া মানে উপায় নাই, কাৰণেহে মই ইয়াতে মানে খুন্দনা লোৱা নাছিলোঁ থকাকেইদিন। সেইটো কাৰণে এতিয়া আৰু লাহেকৈ মই এৰিম আৰু এইটো, কাৰণ প্ৰিজাৰ্ভেটিভটো খোৱাটো ইমান আমাৰ কাৰণে ভাল নহয় হেল্থৰ কাৰণে। সেইটোকে ফ্ৰেছলি কাটি মেলি খোৱাই ভাল। ৰিফাইন দিছোঁ, অকণমান মই চেনি দিছোঁ, নিমানকণে দিছোঁ কালাৰটোৰ কাৰণে। চেনিটো দেখিছে এতিয়া পুৰা গলি গৈছে আৰু অকণমান কালাৰটো চেঞ্জ হৈছে। অকণমান ৰঙা হোৱালৈকে মই ৰখিম। এতিয়া মই ইয়াতে পিঁয়াজটো দি দিছোঁ। ইলাচি, দালচেনি পিঁয়াজটো প্ৰায় কালাৰ হৈ গৈছে। ইমানকৈ আদা নহৰু পেষ্ট দিছোঁ আৰু অকণমান দি দিছোঁ। অকণমান আদা নহৰু গোন্ধটো নোযোৱালৈকে মই ৰওঁ। এতিয়া মই ইয়াতে চিকেনটো দি দিছোঁ। মই ভালকে এইখিনি লৰাই লৈছোঁ। হ'ব দেই, এখন হাতেৰে মই ফোনটো ধৰি আছোঁ যে। মই অকণ নিমখ দিম, নিমখটো আপোনালোকৰ নিজৰ আন্দাজত দিব। এতিয়া মই ভালকৈ লৰাই লৈছোঁ, তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ। এতিয়া লৰাই মেলি থৈছোঁ, অকণমান এনেকৈ সিজিব দিছোঁ। লওঁ ভালকৈ, এয়া এয়া দেখিছে এনেকৈ মই খোলাকৈ ৰাখিছোঁ অলপ। আচলতে আমি এই যিকেইদিন ইয়াতে আছিলোঁ হোটেলখনত, ইয়াতে কিচ্ছেনটো আছিল কাৰণে আমি বনাই মেলি খাইছিলোঁ। কেতিয়াবা চিকেন হওক বা মাছ হওক এনেকৈ আনি মেলি আমি খাওঁ। এতিয়া কালি যিহেতু ছিফ্ট হ'ম, বস্তুবোৰ নিবলৈ মানে বিশেষকৈ এনেকুৱা আৰু নন ভেজ বা এনেকুৱা পাচলি চাচলিবোৰ নিবলৈ অকণ দিগদাৰ হয়, অসুবিধা হয় যে। সেইকাৰণে চিকেন অলপ আছিল, মই পোলাও বনাই দিছোঁ আৰু যিবোৰ মানে পাচলি আছিল সেইবোৰ লাহে লাহে খাই শেষ কৰি দিছোঁ। আকৌ তাত গৈ মানে ভালকৈ বজাৰ কৰিব লাগিব। পাঁচ মিনিট মই এনেকৈ ৰখাৰ পিছত এতিয়া অকণমান সময়ৰ কাৰণে ঢাকনখন মাৰি দিছোঁ। এইখিনি কাপোৰ আছে চব সামৰিবৰ কাৰণে, সেই ওপৰটো মোৰ কাপোৰ আছিলে, এইবোৰ মই সামৰিলোঁ। এইখিনি এতিয়া সামৰিব লাগিব। তলতো এইবোৰ কিবাকিবি কিনিছিলোঁ, সেইবোৰ আছে। তাৰপিছতে ইয়াতে এইবোৰ চিচাৰ বস্তু কিনিছিলোঁ, এইখিনি সোমোৱাব লাগিব। এইবোৰ পেক কৰি থোৱাই আছে, মোৰ খোলা নাই।
কারণ খুলিলে ইউজ হব আকৌ পিছত নিবলৈ মেলিব দিগদাৰ হৈ যায় চেচাৰ বস্তুবোৰ মুখলৈ কৰি থওঁ নহ'লে পাহৰি যাম প্ৰায়খিনি বস্তু পেকিং কৰা হৈ গ'ল মানে যিখিনি আৰু ইয়াত লৈছিলোঁ আৰু যিখিনি আমাৰ বস্তু আছিলে সেইখিনি আৰু অলপমান আছে সেইখিনি মিৰাণ আহিলে আমি দুটাই লগত মিলি পিনি মানে পেক কৰি ল'ম আৰু এতিয়া অলপমান মোৰ বস্তু অনলাইন চাব লগা আছে দৰকাৰী কিছুমান লগ মানে ঘৰৰ বস্তুৱে আৰু অনলাইনত বা অৰ্ডাৰ কৰি দিম ভাবিছোঁ তো সেয়া অনলাইনত মই বহি সেইখিনি এতিয়া চাব লাগিব সেই তাৰ আগত খানাটো খাই লওঁ ভোকো লাগিছে এতিয়া 3টা বাজি গ'লগৈ মানে ইটো সিটো কৰোঁতে কৰোঁতে সময়টো কেতিয়া পাৰ হৈ গ'ল ধৰিবই নোৱাৰিলোঁ চিকেনটো পেক হৈছেগৈ এতিয়া মই দাঙি চাইছোঁ অলপ সময় এনেকৈ ভাজিম আৰু যিহেতু চিকেনত মই নিমখ দিছিলোঁ এতিয়া নিমখটো একদম কম দিম চাউলত নহ'লে বহুত বেছি হৈ যাব তাৰপিছত মই চিকেনটোৰ লগত পৰা ৰাইচটো মই ধুনীয়াকৈ ভাজি ল'লোঁ এতিয়া মই পানী দি দিছোঁ এতিয়া মই 15 মিনিটছমানৰ কাৰণে এনেকৈ এৰি দিছোঁ তাৰপিছতে খোৱা সময়ত মই দেখাম কেনেকুৱা হৈছে এয়া মোৰ পোলাও ৰেডি হৈ গ'ল আৰু এয়াৰ লগত মই পিঁয়াজ লৈছোঁ ওপৰত অকণমান ভিনেগাৰ নিমখ আৰু জালুক দি লৈছোঁ এতিয়া জাষ্ট মই এতিয়া পোলাও খাই উঠিছোঁ খাই মেলি অকণমান বিচনাতে পৰিব লৈছোঁ আৰু লগতে ভাবিছোঁ এডিটিং কৰোঁ এয়া মই এতিয়া ভিডিঅ'জখিনি কপি কৰি ল'লোঁ অকণ সময় এতিয়া এডিটিং কৰোঁ আকৌ অলপ দেৰি পিছত আপোনালোকক লগ পাই আছোঁ হেল্ল' ফ্ৰেণ্ডছ মোৰ ভিডিঅ' এডিট কৰা হৈ গ'ল এই ভিডিঅ'টো অহাকাইলৈ মই আপলোড কৰিম এই ভিডিঅ'টোত এতিয়া কৰি থকা ভিডিঅ'টোতো টাইম আছে আপলোড কৰিবলৈ তাৰ আগত আপোনালোকে এই ভিডিঅ'টো পায়ে যাব এতিয়া মিৰাণো আহি পাবলৈ হৈ গ'ল আমি অলপমান হয়তো ওলাইও যাম বুলি ভাবিছোঁ যদি সি সোনকালে আহি পায় আৰু এটা ভাল কথা আমি চাবিটো পালোঁ ঘৰৰ আজি মিৰাণে ওপৰ মানে গৈ পিনি চালেগৈ ঘৰটো ধুনীয়াকৈ তেওঁলোকে পেইণ্টিং কৰি দিছে চাফা কৰি দিছে বুলিও কৈছে সেয়া আৰু কাইলৈ অহা কাইলৈ আমি ইনশ্বাল্লাহ যাম তালৈ ফাইনেলি পাই গ'লোঁ চাবি আমি এতিয়া মল আহিলোঁ কিবা ড্ৰেছ ল'ম বুলি ভাবিছোঁ চাওঁ কেন পাওঁ নাপাওঁ পচন্দ ভাল লগা এইখন ষ্ট'ৰলৈ আহিছোঁ হেল্ল' ফ্ৰেণ্ডছ বস্তু চালোঁ কিন্তু পচন্দৰ নাপালোঁ তেনেকুৱা মোৰ এটা পচন্দ হৈছিলে কিন্তু তাৰ ভাল নালাগিলে সেইটো কাৰণে লোৱা নহ'ল এতিয়া যাওঁ ঘৰলৈ আপোনালোকৰ পাছত লগ পাই আছোঁ এতিয়া কেইটা বাজিলে এটা বাজিছে এতিয়া এটা এটাতকৈ বেছিহে হ'ল এটা 15 হ'ব হ'ল এটা 15 হ'ব হ'ল আমি এতিয়াও মোবাইলত বস্তুৱে চাই আছোঁ ঘৰৰ কাৰণে অহাৰ পিছত ব্লগ কৰা নহ'ল পেকিঙত অলপমান ব্যস্ত হৈ আছিলোঁ মাতটো শুনি চাগে গম পাইছে পূৰা ভাঙি গ'ল জ্বৰ আৰু চৰ্দি তেনেকুৱা একো নাইকিয়া কিন্তু সেয়া মাতটোহে মোৰ অকণ ভাঙি থাকিলে আৰু ঠিক আছে বাৰু চব হৈ যোৱাৰ পিছত মই দেখাম আপোনালোকক এইবোৰে আমি এতিয়া চাই আছোঁ কি লওঁ কি নলওঁ ডিচাইড কৰিব পৰা নাই এয়া ফ্ৰেণ্ডছ আমাৰ গোটেই বস্তুখিনি পেকিং হৈ গ'ল খালি কালি ৰাতি মানে ভিডিঅ' কৰা নহ'ল আৰু এইবোৰ সামৰোতে মেলোতে সময়ো লাগে যে
এইখিনি আৰু ইয়াত তেওঁলোকৰ কাঁহি বাতিবোৰ ধুই দিলোঁ আৰু মোৰ নিজৰ যিকেইটা আছিলে সেইকেইটাও ধুই সোমোৱাই ল'লোঁ। সেয়াই আৰু, আপোনালোকক এতিয়া নতুন ঘৰত গৈ লগ পাম। ইমান বস্তু হৈ গ'ল চোৱা থাকোঁতে থাকোঁতে। ইমান স্পীডত গৈছিলো এতিয়া যাবলৈ। চব দুটা হেণ্ডবেগ এটা তলত, এইটো উপায় নাই, কিছুমান বাকীখিনি বস্তুটো তেওঁ লৈয়ে গৈছিলে। ভালকৈ থাকিবা, ভালকৈ থাকিব, নিজৰ কেয়াৰ ল'ব, পজিটিভ থাকিব, নিজৰ ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিব আৰু নিজৰ পেৰেণ্টছক বহুত কেয়াৰ আৰু মৰম কৰিব। আকৌ এটা নতুন ব্লগত আপোনালোকক সকলোকে লগ পাম। হেল্ল' ফ্ৰেণ্ডছ, এই ভিডিঅ'টো মই এতিয়া ইয়াতে এণ্ডিং কৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ব্লগটো চাই ভাল পালে। যদি ভাল লাগিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈ শ্বেয়াৰ কৰিব। মোৰ মাতটো অলপ ভাঙি আছে, সেইটো কাৰণে হয়তো অলপ বেলেগ ধৰণে শুনিব মাতটো। এতিয়া নতুন ঘৰলৈ কেনেকৈ যাওঁ, কি কৰোঁ, সকলোখিনি মই ভিডিঅ' কৰিম, লাহে লাহেকৈ আপোনালোকক মই ব্লগ দি থাকিম। থেংক ইউ ছ' মাছ, ধন্যবাদ।